পানি দেওয়া নর্থ ইস্ট মিলিয়ে পেলা বার পাহাড়ি গানা গানা লাগে ফোক সং তো সেকেন্ড দুরান কাপ হবলৈ গৈ আছে আৰু ইটো দুরান কাপৰ 133rd যেটো মেচ ইটো হব মানে টুর্নামেন্ট। আমি সৌভাগ্য যোৱা বছৰ আমি প্ৰথমবাৰ বডোলেণ্ডত আমি দুরান কাপ অনুষ্ঠিত কৰিব পাইছিলোঁ। 132 আছিলে, এইবাৰ 133তম দুরান কাপ ইয়াত অনুষ্ঠিত হব। আৰু আমি আৰ্মিৰ বিষয়াসকলক কথা পাতি আছোঁ যে ইয়াত সেমিফাইনাল বা কোৱাৰ্টাৰ ফাইনাল ইয়াত হব লাগে বলি পেলাই। আৰু ইয়াৰ কাৰণে আমাৰ ষ্টেডিয়ামটো আমি খুব অত্যাধুনিকভাৱে ডেভেলপ কৰা হ'ল আৰু সেইটো মেবি তেখেতসকলে কোৱা মতে ফাৰ্ষ্ট ইন দ্য নৰ্থ ইষ্ট তেনেকুৱা টেকন'লজিৰে মানে ষ্টেডিয়াম বনোৱা হৈছে। আৰু তাত মানে যিমান বৰষুণ পৰিলেও ইয়াত খেলা হ'বলৈ পাৰিব। আমি যোৱা বছৰ দুৰান কাপৰ কাৰণে এই ষ্টেডিয়ামখন প্ৰায় 11,000-12,000 বহিব পৰা কেপাচিটিত বনাইছিলোঁ। আৰু এই বছৰ আমাৰ বাজেট ছেশ্যন হৈ যোৱাৰ পিছত ইয়াত আমি গোটেই ৰুফটো লগোৱাৰ কাৰণে ঠিক কৰি আছোঁ, যাতে নেক্সট তৃতীয় দুৰান কাপটো আমি ইয়াতে কৰিব পাৰোঁ। আৰু আমাৰ টীম আজিৰ পৰা প্ৰেক্টিচ আৰম্ভ কৰিব, আমাৰ যিটো ঘৰুৱা দল হ'ব। যোৱাবাৰ আমাৰ অলপমান খেলাত ইফাল সিফাল হৈছিলে কাৰণ টীমটো অলপমান ততাতৈয়াকৈ বনোৱা হৈছিলে, আৰু এইবাৰ টীমটো আমাৰ ভাল হ'ব। তো সেইকাৰণে মই সকলোকে অনুৰোধ কৰিছোঁ, যিহেতু বড়োলেণ্ড বুলি ক'লে ফুটবল প্ৰেমী, গোটেই নৰ্থ ইষ্টতে ফুটবল হয় কিন্তু বড়োলেণ্ডত যিটো ক্ৰেজ বা যিটো আমাৰ মানুহবিলাকৰ ফুটবলৰ প্ৰতি যিটো এটা আকৰ্ষণ আছে সেইটো বেলেগত দেখিবলৈ নাপায়। তো সেইকাৰণে আমাৰ তাত খুব ভালকৈ যোৱাবাৰ হৈছে, চবেই ভাল পাইছে। আৰু ভাৰতৰ ৰক্ষামন্ত্ৰী ৰাজনাথ সিং ডাঙৰীয়া যোৱাবাৰ আহিছিলে, এইবাৰো আমি আশা কৰিছোঁ কোনোবা নহয় কোনোবা আহিব। আৰু বড়োলেণ্ড অঞ্চলৰ যিটো ফুটবল, ইয়াৰ দ্বাৰাই আমাৰ বহুত ল'ৰা ছোৱালীয়ে নিজৰ কেৰিয়াৰ গঢ়াৰ লগতে নিজকে ভাল প্লেয়াৰ হিচাপেও গঢ় দিব পাৰিছে। আৰু বহুতে চাকৰিও পাইছে, ডিফেন্সত পাইছে, পেৰামিলিটাৰীত পাইছে, কোনোবাই মানে ৰেলৱেত পাইছে, বহুতত চাকৰিও পাইছে। তো সেইকাৰণে মই আশা ৰাখিছোঁ যে দুৰান কাপ ইয়াত অনুষ্ঠিত হ'ব লাগে। আৰু 2-3 বাৰ কণ্টিনিউ হৈ যোৱাৰ পিছত যেনেকৈ আমাৰ ইউৰোপত হয় বা বেলেগ ঠাইবিলাকত ভাল ভাল গেমবিলাক হয়, সেইকাৰণে প্লেয়াৰ্ছসকলে বহুত এনকাৰেজমেণ্ট পায়, আমাৰ ইয়াতো বহুত এনকাৰেজ পাব।